morning everyone, welcome to Only Competition. আমি আহি গৈছো ইংলিশৰ যেটো সেশনৰ লগত আপুনি বহুত দিনৰ পৰে কৈ আছিলে স্যাৰ ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ এটা সেশন আনিব সো ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ এটা সেশনৰ লগত আমি প্ৰস্তুত হৈছো এই এক্সাম ইটা আমি কোনটো এক্সামৰ কাৰণে প্ৰস্তুতি চলাই আছো we are talking about ADRE, we are talking about SBI clerk, we are talking about SSC, so central exam হক বা আপোনাৰ ষ্টেটৰ এক্সাম হক ইংলিশৰ যেটো লেভেল হয় অকল লেভেল 2 ওপৰতল হয় So vocabulary ওপৰতল লেভেলটো নাই ওয়ান ওয়ার্ড সাবস্টিটিউশন আপোনাৰ কাৰণে হিমানে লেভেলৰ আহিব পাৰে যেটো এসএসসি লেভেলৰ আহিব পাৰে সো देयरफॉर এই সেশনটো আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে ওয়ান ওয়ার্ড সাবস্টিটিউশন মানে হয় যে আপোনাক ডেফিনেশনটো দি দিয়া হ'ব মিনিংটো দি দিয়া হ'ব আৰু সেই মিনিংেৰে আপুনি কি কৰিব লাগিব সেই মিনিংেৰে আপুনি এটা শব্দত চেঞ্জ কৰিব লাগিব and we will be talking about those simple questioner পৰা start কৰিম যিমান difficulty levelটো আমাৰ increase হ'ব পাৰে okay before we go on আপোনাক মই কৈ আছো যিমান ষ্টেট এক্সাম আহিবলৈ গৈ আছে বা যিমান ষ্টেট এক্সাম আপোনাৰ আহিব তাৰ যেটো ষ্টেটিক পাৰ্ট আপোনাৰ আছে হিষ্ট্ৰী হৈ গল জিওগ্ৰাফি হৈ গল যিকোনো ষ্টেটিক পাৰ্ট হয় ষ্টেটিক পাৰ্টৰ কাৰণে বেছি দূৰ আপুনি চাব নালাগে অনলি কম্পিটিশন এটা কিতাপ আনিছে না এই কিতাপৰ প্ৰি বুকিং চলি আছে আৰু প্ৰি বুকিংৰ কাৰণে ডিসকাউন্টত আমি দি আছো যেটা প্ৰি বুকিংটো আমাৰ হেক হইব আৰু এটা কথা বহুত ষ্টুডেন্টে মোক কৈছে স্যাৰ এটো অনলাইন কপি হয় না আমি অফলাইন ফিজিক্যাল কপি পাম এটো আপুনি ফিজিক্যাল কপি পাব এই ফিজিক্যাল কপিটো আপোনাক দিয়া হ'ব সো देयरफॉर ইটাতে আপুনি যদি বুক কৰা নাই মই নম্বৰটো ইয়াত লিখিও থৈছো আৰু স্ক্ৰিনতো আপুনি তলত বাৰ নম্বৰটো দেখি পাব কল কৰি ফেলে ইটাতে প্ৰি বুকিং কৰি থৈ দিয়ক আৰু যি ইনফৰমেশন লাগে স্যাৰ আমি ফিজিক্যাল কপিৰ আগতে অনলাইন কপি পাম নে আমি কেতিয়া অনলাইন কপি পাম কোৰ প্ৰে পঢ়িব লাগিব হিষ্ট্ৰীৰ কোৱেশ্চন আছে নে নাই কোৱেশ্চন আছে নে নাই এমসিকিউ আছে নে নাই সায়েন্সৰ আমাৰ টপিক আছে নে নাই এনে ধৰণৰ বিভিন্ন কোৱেশ্চন আপোনাৰ মনত থাকিব অকল মই কৈ দিলে নহব ন যে এডিআৰ কাৰণে আপোনাৰ এই কিতাপখন ভাল সো এই যে প্ৰশ্ন আপোনাৰ মনত আছে এই প্ৰশ্নবোৰৰ আনসাৰ আপুনি এই কলতে পাব এটোৰ বেলেগ একো উপায় নাই আপুনি ফোন কৰিবই লাগিব কিন্তু আপুনি যদি বিভিন্ন কিতাপ কিনি থাকিব খোজা নাই যে এই কিতাপটো কিনি লয় হিষ্ট্ৰীৰ কাৰণে মডাৰ্ন হিষ্ট্ৰী বেলেগ কিতাপ কিনিছে মেডিয়েভেল হিষ্ট্ৰীৰ কাৰণে বেলেগ কিতাপ কিনিলে তাৰ পিছত এনশিয়েন্ট হিষ্ট্ৰীৰ কাৰণে বেলেগ সো ইমান বেছি আপুনি কিতাপ যদি নিজৰ তাত মানে একত্ৰিত কৰিব খোজা নাই গোটবা খোজা নাই তেন্তে এই এটা কিতাপতে আপোনাৰ গুটে ইনফৰমেশনটো থাকিব Now with that let's start with the session to আজি আমাৰ one word substitutioner হ'বলৈ গৈ আছে and here we go Fear of being enclosed in small closed space. Ita apunare friend groupot ene dhoroner ejon student thakibo. Jone ejon friend thakibo jone koy e liftot na jaun de CDD khoskari jaun. Kiyo CDD khoskari jabo khuje because hejon manue কিয় খোজকাৰি যাব নখুজে because হে মানুহজনে লিফটৰ ভিতৰত ক্লস্ট্ৰোফোবিক ফিল কৰে এটা ক্লস্ট্ৰোফোবিক মানে কি যে এটা সৰু ৰুম এটা আন্ধাৰ ৰুমৰ ভিতৰত যদি আপুনি মানুহজনক থৈ দিয়ে তাৰ ভয় লাগে এংজাইটি টু ইনক্ৰিজ হৈ যায় যে মই এই ৰুমটোত কি হ'ব মোৰ মানে ৰুমৰ ওয়াল গিটা গোটাই মোক মাৰি পেলাব বা লিফটটো পৰি যাব এনে ধৰণৰ মনত ডিফাৰেন্ট আপোনাৰ থিংকিং আহে আৰু সেই কাৰণে বহুত বেছি ভয় লাগে না মনত ৰাখিবা ভয়ৰ লগত যেটো ৰুট ওয়াৰ্ড থাকে নহয় হে ৰুট ওয়াৰ্ডটোৰ মিনিংে হৈ গল আপোনাৰ ফোবিয়া ঠিক আছে phobia মানে কি হয় phobia মানে হয় ভয় it is a latin word it means fear এটা তাৰে লগত আপুনি যিগোটা শব্দ ব্যৱহাৰ কৰিব হে ভয়কে ৰিপ্ৰেজেন্ট কৰিব যেনে অপচন এ আপুনি দেখি পাব হাইড্ৰোফোবিয়া নাও হাইড্ৰোফোবিয়া মানে কি হ'ব হাইড্ৰোফোবিয়া মানে হ'ব আপোনাৰ পানীৰ ভয় হাইড্ৰো মানে পানী হয় সো ফিয়াৰ অফ ওয়াটাৰ fear of water similarly answer to amar ki hobo answer to hobo claustrophobia mane clusterer phobia mane small spaces or phobia fear of small spaces তাৰ পিছত আহিছে acrophobia acro শব্দটো কাৰ লগত ৰিলেটেড হয় acro শব্দটো হাইটৰ লগত ৰিলেটেড হয় ঠিক আছে so therefore acrophobia কি হ'ব fear of heights মানে বেছি ওপৰত চাব নোৱাৰে বা ওপৰৰ পৰা তল চাব নোৱাৰে কি কয় কুতুব মিনাৰত আপোনাক যাব নিদিয়ে যে কুতুব মিনাৰত নাযাবা ওপৰত নেযাও বিকজ ওপৰৰ পৰা যদি মই চাও তেন্তে ভয় লাগে আমি ছাতত নাযাও ছাতৰ পৰা ওপৰৰ পৰা চালে ভয় লাগে সো হে ভয়টোক আমি কি বুলি কওঁ acrophobia বুলি কওঁ fear of heights right এই যে মেলা বিলাকত যে এটা গোল চাকৰি ঘুৰি থাকে হে চক্ৰিত নুঠে বিকজ ভয় লাগে ওপৰত দেখি ওপৰৰ পৰা যেটা তল চাও একদম মাথাটো ঘুৰাই দিয়ে
তাৰ পিছত xenophobia xeno আপোনাৰ কি হয় people ঠিক আছে people xeno মানে হয় people বহুত গিটা মানুহ সো মানুহৰ ওপৰত যদি আপোনাৰ ভয় আছে তাক আমি xenophobia বুলি কওঁ okay moving on to the next question something no longer in use মানে ইতিয়া আর হে বস্তুটো আপুনি ব্যৱহাৰ নকৰে আগতে খুব ব্যৱহাৰ যেনে মই আপোনাক এটা এক্সাম্পল দিও ইটা আপুনি ল্যাপটপ যদি কিনিবলৈ যায় নহয় ল্যাপটপত ইটা আজিকালি আপোনাক সিডিৰ এটা স্পেস নিদিয়ে ইটা সিডিৰ স্পেসে নাপায় আগৰ যিমান আপুনি ল্যাপটপ কিনিব মানে মই আপোনাক কৈ আছো 2012 লৈ আপুনি যদি ল্যাপটপ কিনিলে হয় নহয় 2013 এ কৈ দিয়া 2013 লৈ যদি আপুনি ল্যাপটপ কিনে তেন্তে আপোনাক নহয় সদায় এটা সিডি স্পেস দিব এটা বুটন থাকে সিডি প্লেয়াৰ এটা ওলাই আহে না এই সিডি প্লেয়াৰৰ যেটো আপোনাৰ কাম আছে ইটা আপুনি সিডি প্লেয়াৰ কোনো ঘৰত দেখি নাপায় সিডি প্লেয়াৰ হৈ গল ডিভিডি প্লেয়াৰ হৈ গল যদি আপোনাৰ দেউতাই হে টাইমতে যদি কিনি থৈছে আৰু হেতক ভালদৰে থৈছে তেন্তে আপুনি ঘৰত ডিভিডি প্লেয়াৰ বা সিডি প্লেয়াৰ দেখি পাব কিন্তু এনে আমাৰ ঘৰত আজিকালি সিডি প্লেয়াৰ বা ডিভিডি প্লেয়াৰ বা দোকানত যদি আপুনি কিনিবলৈ যায় ইট ইজ নট এভেইলেবল সো therefore something no longer in use যেটো বস্তুক আকৌ আমি ব্যৱহাৰ নকৰো তাক আমি কি বুলি কওঁ it is obsolete the correct answer is obsolete now পুৰণি যদি আমি কবলৈ যাও ইয়াতে তিনিটা শব্দ আছে পুৰণি বস্তুক বুজায় যেনে ancient মানে পুৰণি এই মাত্ৰ মই কৈছিলো নহয় ancient history মানে যেটো বহুত পুৰণি কালৰ আগৰ পুৰণি যেটো আমি কথা পাতো that is ancient antique আপোনাৰ কি হ'ব পুৰণি সময়ৰ যদি কিবা এটা বস্তু আছে হেতুক antique বুলি কোৱা হয় যে চাইনা 300 বছৰ আগত 400 বছৰ আগত আমি এই বেছটো বনোৱা হৈছিল হেতু আমি কিনি আনিছো ইট ইজ আ antique because 300 400 বছৰ আগতে বনোৱা হৈছে কিন্তু এটা আপুনি ব্যৱহাৰ কৰি আছে সো antique does not mean কি হেতু ইউজত নাই ইউজ কৰিব পাৰি এটা obsolete কি হ'ব obsolete যেনে iPhone 2 যদি আপুনি কিনিবলৈ যায় সেকেন্ড যেটো iPhone হিয়তে ৰিলিজ কৰিছে এটা হেতু iPhoneৰ আপডেট নাপাব আপুনি that is a obsolete technology যেটো no longer আপুনি ব্যৱহাৰ কৰিব নোৱাৰে moving on to the next question words written in a tomb এটো বস্তু আমি অলৰেডি পঢ়িছো কি হল এটো ক্লাস মিস নকৰে নাই সব নকৰো আৰে okay কি হ'ব words on a tomb এটো অলৰেডি আমি কৈছো the correct answer is option A epita is the inscription written on tomb আপুনি গম পায় নহয় এই মানুহ যে আপোনাৰ খ্ৰীষ্টিয়ান ধৰ্মত আৰু ইছলাম ধৰ্মত মানুহ মৰিলে হিয়তক কি কৰি দিয়া মাটিৰ তলত পুতি দিয়া হয় ৰাইট ডেড বডিটোক মাটিৰ তলত পুতি দিয়া হয় সো পুটাৰ পিছত নহয় তাতে গ্ৰেভষ্টন লেখা থাকে কোনজন মানুহ পুতা হৈছে হেজন মানুহে যদি কিবা কোট লিখি গৈছে হে কোটটো লেখা হয় সো এইবোৰ বস্তু যে আপুনি লিখে হেতক আমি এপিটাহ বুলি কওঁ moving on to the next question a person who opposes war or use of military force a person who opposes war or the use of military force মানে বন্দুক বাৰুদ এইবিলাক বস্তু ব্যৱহাৰ নকৰে এটা মুভি হলিউডত আইছে আপুনি চাইছে নে the ridge of hacksaw এখন মুভি কোনোবা চাইছে নে মোৰ চ্যাটত স্টুডেন্ট কোনোবা স্টুডেন্ট আছে who have watched this movie the ridge of hacksaw কোনোবা চাইছা এখন মুভি চাইছা কিয় মই কৈ আছো বিকজ এখন মুভিত নহয় এজন মিলিটাৰীৰ মানুহ আছিল হে মিলিটাৰীৰ মানুহজনে নিজৰ লাইফত কেতিয়াও বন্দুক উঠোৱা নাই বিকজ যেটো ধৰ্ম তেখেতে পালন কৰিছিল খ্ৰীষ্টিয়ানিটি ধৰ্মৰে পালন কৰিছিল তাৰে অৰ্থডক্স খ্ৰীষ্টিয়ানিটিটো পালন কৰিছিল সেই খ্ৰীষ্টিয়ানিটিত কোৱা হৈছে যে জিজাস ক্ৰাইষ্টে আপোনাক 9টা কমান্ডমেন্টস দি গৈছে মানে 9টা ল দি গৈছে সেই 9টা 7টা আছিল আই ডোন্ট ৰিমেম্বৰ সো সেই 7টা লৰ ভিতৰত যদি আপুনি এটাও ভাঙি পেলায় তেন্তে আপোনাৰ কাৰণে লাইফটো খুব বেছি ট্ৰাবল হ'ব লাগিব তাৰে ভিতৰত এটা ল আছিল যে বন্দুক কেতিয়াও আপুনি হাম কৰিব বন্দুক বুলি লেখা নাই কিবা বস্তু যদি মানুক হাম কৰিব পাৰে হে বস্তুটো কেতিয়াও আপুনি নুসুব হাতেৰে আৰু বন্দুক যেটা সুবলৈ গৈছে তেটা মানে যেটা ট্ৰেইনিংত গৈছে আৰ্মিৰ ওয়াৰ্ল্ড ওয়াৰ 1 ওয়াৰ্ল্ড ওয়াৰ 2 ৰ সময়ত তেটা আৰ্মিয়ে কৈছে বন্দুকটো সুব লাগিব তেটা হি কৈছে নহয় স্যাৰ মই বন্দুক নুসো মই ডক্টৰ হিচাপে কাম কৰিম বা ডক্টৰৰ হেল্পাৰ হিচাপে কাম কৰিম কিন্তু মই নিজৰ লাইফত কেতিয়াও বন্দুক নুসো যদি আপুনি এখন মুভি চোৱা নাই নহয় ইট ইজ আ গুড মুভি আপুনি চাবতে বহুত ইনস্পিৰেশনাল বহুত মোটিভেশনাল movie hoy eta the correct answer here is of course pacifist jene mahatma gandhi is a very good example
महात्मा गांधी কি আছিলে महात्मा गांधी পেসিফিষ্ট আছিলে কিয় বিকজ महात्मा गांधीয়ে কি কৈছে যে নন ভায়োলেন্স গান্ধী নন ভায়োলেন্সেৰে আপুনি জয় হ'ব পাৰে হেতুৰ কাৰণে আপুনি বন্দুক বাৰুদ এবিলাক ব্যৱহাৰ কৰিব নেলাগে মুভিং অন টু দা নেক্সট কোৱেশ্চন a person unable to pay his debt মানে আপুনি পইচা ধাৰাই লৈছে কিন্তু হে পইচাটো আপুনি ঘূৰাই দিব পাৰা নাই পইচাটো ধাৰ কৰি লৈছে কিন্তু আপুনি হেতু ঘূৰাই দিব পাৰা নাই হেজন মানুহ কি বুলি কোৱা হয় ইনভেস্টৰ নহয় ইনভেস্টৰ ইজ সামওয়ান জনে আপোনাক পইচা দিছে কিবা কাম কৰিবলৈ আপোনাক পইচা দিছে মাইজাৰ মানে কি মাইজাৰ জনে পইচা খৰচ কৰিব নোখোজে নাও পপাৰ হ'বনে ইনসলভেন্ট হ'ব the correct answer is option D insolvent মানে হয় unable to pay one's debt unable to pay one's debt মানে জনে পইচা দিব ঘূৰাই দিব নোৱাৰে moving on to the next question capable of being understood in two or more senses and therefore not definite এটা কি সেন্সৰ কথা পাতি আছো আমাৰ শৰীৰৰ সেন্সৰ কথা পাতা নাই দে যেনে মই আপোনাক কলো কিবা এটা কথা আৰু হে কথাটোৰ নহয় মিনিং 1 ও থাকিব পাৰে মিনিং x ও থাকিব পাৰে আৰু মিনিং y ও থাকিব পাৰে মিনিং x ও থাকিব পাৰে মিনিং y ও থাকিব পাৰে সো এনে ধৰণৰ কথা যাৰ এটাতকে বেছি মিনিং থাকিব পাৰে হেনে ধৰণৰ কথাক আমি কি বুলি ক ambiguous বুলি ক কি বুলি ক ambiguous যে একদম সঠিক এটা মিনিং নাই যেনে এটা আমাৰ পিএম মোদীয়ে কি বুলি কৈছে যে 2036 ত যেটো অলিম্পিক হ'ব হে অলিম্পিকত আমি ইন্ডিয়াৰ পৰা যিমান এথলিট পাৰো হিমান এথলিট আমি পঠিয়াব লাগিব সো হেতৰ কাৰণে ট্ৰেনিং দিয়া হ'ব 5 to 15 ইয়াৰ্ছৰ যিমান এটো ক্যাটেগৰীৰ মাজত যিমান এথলিট আছে হিহত না কৈছে যে 2036 ইন্ডিয়াত হ'ব এটা ইন্ডিয়াত হ'ব বা ইন্ডিয়াত হ'বলৈ কিবা কাম কৰিছে বা কেনেকে ইন্ডিয়াত আনিব একো তাৰে কথা পাতা নাই সো এটোৰ আপুনি দুটা মিনিং ওলাব পাৰে যে ইন্ডিয়াটো হ'ব পাৰে বা বেলেগ জায়গাটো হক আমি বেছিভাগ এথলিটস আমাৰ কি কয় countryৰ পৰা পঠিয়াই দিম so that is ambiguous because apuni meaning to গম পোৱা নাই the correct answer is option C ambiguous means open to more than one interpretation etatke besi meaning thoka the study of origin of words the study of the original or history origin and history of words eto ami already koisu it is acha entomology hobo ne etymology hobo entomology hobo ne etymology hobo ki hobo Meenakshi te ahila niki a person who opposes word yes pacifist correct ki hobo the correct answer is etymology ecology to eta apunaloke jane sage ecology ki hoy so etymology is the origin apuni jodi origin ba history of words apuni study kore okay entomology apuni jane study of insects right aru eta hobdo option d asile etiology now etiology mane ki hoy etiology mane hoy apuna study of diseases bemaror uporot jodi apuni porikhon kore ba pohe study of causes of diseases oh moving on to the next question acha eto already ma answer to dekhwai dilo ete duta ase a শব্দটোৰ অপোজিটো আছে সোৱা philanthropist এতে ফিল শব্দটো আছে নহয় ফিল শব্দটো philanthropistত আহে এটা হল এন্থ্ৰো ফিল মানে হয় লাভ এন্থ্ৰো মানে হয় হিউম্যান কি বুলি কলো মই ফিল মানে হয় ফিল শব্দটো আপুনি যদি আগত দেখি পায় পিছত দেখি পায় সদায় মিনিংটো কি হ'ব প্ৰেম লাভ আৰু এন্থ্ৰো শব্দটো সদায় কাৰ লগত ৰিলেটেড থাকিব এন্থ্ৰো শব্দটো সদায় মানুৰ লগত হিউম্যানৰ লগত ৰিলেটেড থাকিব সো মানুক যিজন মানুহে ভাল পায় তাক আমি কি বুলি কওঁ philanthropist বুলি কওঁ কিন্তু কোৱেশ্চনত কি সুধিছে কোৱেশ্চনত hates mankind জনে মানুক ভাল নাপায় তাৰে লগে লগে এটা আৰু শব্দ আছে misanthrope so misanthrope মানে কি হয় misanthrope again misanthrope anthrope মানে তো মানুহ হৈ গল মিস মানে যেটো বেয়া so therefore correct answer হ'ব option A ঠিক আছে misogynist কোন হয় কোনে কব মোক who is a misogynist misogynist কোন হয় so misogynist হয় এনে ধৰণৰ মানুহ জনে ফিমেল ভাল নাপায় ঠিক আছে ফিমেলৰ ওপৰত অত্যাচাৰ কৰি ভাল পায় বা ফিমেলে কিবা কাম কৰিলে সেই কামটো ভাল নাপায় হেতুকে আমি কি বুলি কম misogynist বুলি কওঁ hates
hates mankind নহয়, misogynist. নহয় বুক লাভাৰক আমি কি বুলি কম লাভ ফৰ বুকস মানে চ্যাটত কোনোবাই ফিলেন্থ্ৰপিষ্টৰ লিখিছে যে লাভ অফ বুকস ফিলেন্থ্ৰপিষ্ট হ'ব নেকি নহয় লাভ ফৰ বুকস আপোনাৰ হ'ব বিব্লিঅফাইল আনিছো চাগে এটো কোৱেশ্চন মই বাট ষ্টিল আনসাৰটো দি দিলো মই বিব্লিঅফাইল বিব্লিঅ শব্দটোৰ মানে হয় কিতাপ হেই বিব্লিঅ ঠিক আছে বিবল বাইবেলৰ পৰা যেনে আমি শুনি পাও নহয় সো বিব্লিঅ শব্দটোৰ মানে হয় কিতাপ আৰু ফাইল মানে হয় লাভ সো লাভ ফৰ বুকসৰ কাৰণে আপুনি কোনটো শব্দ ব্যৱহাৰ কৰিব বিব্লিঅফাইল ব্যৱহাৰ কৰিব ৰাইট okay moving on to the next question one who studies election trends by means of opinion polls এতিয়া election হৈ যোৱাৰ পিছত আপুনি শুনে নহয় যে এই পাৰ্টিটো জিকিব পাৰে হে পাৰ্টিটো জিকিব পাৰে ফাইনাল ৰিজাল্টৰ আগত অলৰেডি নিউজ চ্যানেলছ বিলাকে ৰিজাল্ট দিয়া স্টাৰ্ট কৰি দিয়ে right news channels bure already result dia start koi diye so therefore hetwe hudise one who studies election trends bur sai opinion poll form kore tak ki buli koa hoy sociologist demographer cephalologist ne statistician the correct answer is option C cephalologist ere p to silent de s or pare apnar shobd to start hoy cephalologist studies about elections voting patterns and opinion polls etur uporot study kore demography uporot jito demo shobd to thake nohoy demo again means people আমি যদি সিটিজেনৰ কথা পাতিবলৈ যাও তেন্তে হেতু কোনটো শব্দৰে ৰিপ্ৰেজেন্ট কৰা হয় ডেমো শব্দৰে ৰিপ্ৰেজেন্ট কৰা হয় এই ডেমো শব্দৰে আৰু এটা ওয়াৰ্ড আপোনাৰ ফৰ্ম হয় ডেমোক্ৰেসি সো ডেমোক্ৰেসিৰ কি কয় যেটো ডেফিনেশন আব্ৰাহাম লিংকনে দিছিলে কি দিছিলে ডেমোক্ৰেসিৰ ডেফিনেশন আব্ৰাহাম লিংকনে কি দিছিলে ডেমোক্ৰেসি ইজ ফৰ দ্য পিপল of the people and by the people right so by the people democracy rule by the people is known as democracy moving on to the next question the practice or art of choosing cooking and eating good food মোৰ লং জাম্প স্টেপ মিলস কি মোৰ লং জাম্প স্টেম মিলা নাই স্যার কি হ'ব কি বুজা নাই মই কমল হ্যান্ডি কি কব খুজিছে the practice or art of choosing cooking and eating good food হেতু কি বুলি কোৱা হয় অকল ভাল খানা খাবলৈ বা ভাল বস্তু আপোনাৰ পঢ়িবলৈ বা ভাল বস্তু ইউজ কৰিবলৈ আপুনি হে কৰে আগবাঢ়িছে সো হেতুক আপুনি কি বুলি কয় হেনে ধৰণৰ মানুক আপুনি কি বুলি কব এস্ট্ৰোনমি ইকোনমি অটোনমি নে গেস্ট্ৰোনমি সো গেস্ট্ৰো শব্দটো সদায় গেস্ট শব্দটো যে আছে এটো অলৱেজ ইজ ৰিলেটেড উইথ ফুডৰ লগত ৰিলেটেড থাকে বা ডাইজেশনৰ লগত ৰিলেটেড থাকে যেনে একচুয়ালি ফুডৰ লগতে মই ডাইজেশনটো কিয় কৈছো যেটা ৰাতি একদম ধুনিয়াকে আপুনি মাছ মাংস গোটাই তিনকটাই মাছ মাংস ডিমা কি কয় কোনি গোটাই খাই দিছে মছলা একদম ভৰি ভৰি ৰাতি 11টাত আপুনি যেটা ডিনাৰ কৰিলে ৰাতিপুৱা উঠি একদম টেঙা উগৰ এটা আহি আছে বমি লাগি আছে মূৰটো ঘুৰাই আছে তেটা কি বুলি কয় আপুনি যদি এইগিটা সিম্পটম নিজৰ মা বা নিজৰ দেউতাক কবা দেউতাই কি বুলি কব এক গ্যাস্ট্ৰিক হৈছে গ্যাস্ট্ৰিক মানে কি আপোনাৰ ডাইজেশন ভালদৰে হোৱা নাই ফুডৰ লগত ৰিলেটেড হয় সো গ্যাস শব্দটো সদায় ফুডৰ লগত ৰিলেটেড হয় দে the correct answer is gastronomy the practice or art of choosing cooking and eating good food অকল ভাল খানা যদি আপুনি খাব যায় তো হেতুক আমি gastronomy ৰে বুজাও one who is indifferent to pleasure or pain যে আপোনাৰ ভাল হক বা বেয়া হক হেতুৰে আপোনাক একো ফৰক নপৰে হেতুক আমি কি বুলি ক গ্যাস হ'ব এনেকুৱা আৰু খা দোকানত yes correct পেট ফুলি যাব one who is indifferent to pleasure or pain that means যে আপোনাৰ দুখ আৰু সুখৰ লগত ইমান একো ৰিলেশনশিপ নাই দুখটো আপুনি হেনে ধৰণে ব্যৱহাৰ কৰে যেনে সুখত ব্যৱহাৰ কৰে
আপুনি যদি হেনে ধৰণৰ মানুহ হয় তেন্তে আপোনাক আমি কি বুলি মাতিম আপোনাক আমি স্টয়িক বুলি মাতিম আচ্ছা ইয়াত আৰু এটা শব্দ আছে সেইডিষ্ট সেইডিষ্ট শব্দটো আপুনি কেতিয়াবা আগতে শুনিছে নে মই নিজৰ ম্যাথছৰ টিচাৰক 7th গ্ৰেডত কৈছিলো যে স্যাৰ আপুনি কিন্তু সেইডিষ্ট হয় কিয় মই সেইডিষ্ট বুলি কৈছো মই কৈ দিও সেইডিষ্ট কোন হয় সেইডিষ্ট এনে ধৰণৰ মানুহ হয় যিজন মানুহে বেলেগক দুখ দি খুব বেছি ভাল পায় মই পিছত প্ৰিন্সিপাল অফিসত যাব লগা হৈছে এই শব্দটো ব্যৱহাৰ এনেতো ম্যাথছ টিচাৰে বুজি পোৱা নাই দে সেইডিষ্ট শব্দটো কি হয় কিন্তু কিবা বেয়া বুলিয়ে কৈছো বিকজ মুখৰ আশা এই মুখৰ ইমোশনেৰে গম পাইছে যে কিবা বেয়া কথাই ক'বলৈ গৈছো মই সো देयरफॉर প্ৰিন্সিপাল অফিসত গলো প্ৰিন্সিপালে অফ কোৰ্স বুজি পাইছে যে হেল্ল প্ৰিন্সিপালে অফ কোৰ্স বুজি পাইছে সেইডিষ্টৰ মিনিং সো মোক কলে কিয় সেইডিষ্ট বুলি কৈছে মই কৈছো হোমৱৰ্ক যিদিনা কৰি আহো সিদিনাচোন একো নকয় সিদিনা চেক কৰি এও নকয় যে ভাল হয় কিন্তু যিদিনা যদি মই হোমৱৰ্ক কৰি নাহো বাপৰে ইমান মাৰিব আমাৰ টাইমত মাৰিছিলে না সো চিকেনি দি মাৰে হাতেৰে মাৰে কোনি দি এলবো দিও মাৰিছে মুখটো কেতিয়াবা পিঠিত ৰাইট সো মই কৈছো স্যাৰ আপুনি সেইডিষ্ট হয় আপুনি কেতিয়াও সুখী মানুহক দেখি নাপায় সদায় দুখ দি ফেলে খুব বেছি ভাল পায় সো তাক সেইডিষ্ট বুলি কোৱা হয় বাকি অপটিমিষ্ট আপুনি অলৰেডি জানে অপটিমিষ্ট মানে হয় যোনে সদায় পজিটিভ সাইডটো দেখি পায় মানুহৰ বা কিবা এটা সিচুৱেশনক তাক আপুনি অপটিমিষ্ট বুলি কয় আৰু সিনিক কোন হয় সিনিক হয় someone who asks question কিবা এটা বস্তু হবলৈ গৈ আছে কিয় হবলৈ গৈ আছে হবনে নহব ভাল হবনে নহব এনে ধৰণৰ প্ৰশ্ন যাৰ মনত থাকে তাক আমি সিনিক বুলি কওঁ the correct answer is option D moving on to the next question the killing of a child সৰু পোৱালিক যদি কোনোবাই মাৰি পেলায় বা সেই সিচুৱেশনটো কি বুলি কোৱা হ'ব য'ত এটা সৰু পোৱালিক মাৰি পেলোৱা হয় স্যাৰ মোৰ চাকৰি এটা বিশেষ কি মোৰ চাকৰি এটা বিশেষ দৰকাৰ সবৰে কমল আমাৰো দৰকাৰ always skeptical yes economics or sir asile sadist open ঠিক আছে ঠিক আছে okay so পোৱালিৰ লগত এটা শব্দ আমি ব্যৱহাৰ কৰো that is infant ইনফেন্ট মানে কি হয় ইনফেন্ট মানে সৰু পোৱালি সো সাইড শব্দটো সদায় কাৰ লগত ব্যৱহাৰ কৰা হ'ব মাৰাৰ লগত মানে হেক কৰি দিয়াৰ লগত কিলিংৰ লগত সদায় সাইড শব্দটো আপুনি দেখি পাব যেনে এটা শব্দ এতে ব্যৱহাৰ কৰা হোৱা নাই কিন্তু আপুনি যে মৰ্টিন ককৰোচ দেখি পালে মৰ্টিন দেখি পালে মৰ্টিনৰ যে এটা স্প্ৰে আনে সেই স্প্ৰেটো কি বুলি কোৱা হয় সেই স্প্ৰেটো কোৱা হয় ইনসেক্টিসাইড নাও ইনসেক্টিসাইড কি হয় কি হল ইনসেক্ট মানে কি হয় ইনসেক্ট মানে আপোনাৰ কিৰা মকৰা আৰু ইনসেক্টক মাৰা বস্তুটোক আমি ইনসেক্টিসাইড বুলি কওঁ সিমিলাৰলি আপোনাৰ যে খেতিত পেস্টিসাইড দিয়া হয় পেস্টিসাইড মানে কি হয় খেতিত যে আপোনাৰ কিৰা বিলাক থাকে জনে আপোনাৰ কি কয় ফসলটো খাই যাব পাৰে তাক হেক কৰিবলৈ আপুনি যেটো দাৱাই ঢালি দিয়ে হেটো পেস্টিসাইড বুলি কোৱা হয় Okay, so infanticide আপোনাৰ কি হ'ব infanticide হ'ব killing of a child তাৰ পিছত আপুনি দেখি পাব homicide ঠিক আছে homicide কি হয় এজন মানুহক যদি আপুনি মাৰি দিয়ে তাক homicide সেই সিচুৱেশনটোক homicide বুলি কোৱা হয় genocide বহুত মানুহক একেলগে যদি আপুনি মাৰি দি তাক আমি genocide বুলি কওঁ right okay আৰু parricide killing of a parent or close relative ঠিক আছে parricide কি হয় কিবা কোনোবা মা বা দেউতা ঠিক আছে কি parent এজনক মাৰি পেলোৱা হৈছে বা ক্লোজ ৰিলেটিভক মাৰি পেলোৱা হৈছে তাক parricide বুলি কোৱা হয় স্যাৰ আপুনি কিহৰ ক্লাস কৰিছে কমল আপোনাৰ সাগে হৈছে অলপমান vertigo হৈছে মুৰসুৰ ঘুৰাইছে সাগে But anyways, moving on to the next question. A person who breaks into house in order to steal. Eto ami koisu already burglar boli koa hoy. Moving on to the next question. Jibila question agote koisu ebila ko time difle lab nai. One who collects coin eto ami agote koisu numismatist. Moving on to the next question. One who secretly eto agote koisu eavesdropper. One who secretly listens to talks of others eavesdropper. Moving on to the next question. A mild or indirect expression substituted for an offensive harsh one. Acha. Mane beake koar jagat ভালকে যদি আপুনি হে কথাটোৱে কৈ দিয়ে হেতুক আমি কি বুলি কওঁ এটুৱে বাবা জব এটু যে আপোনাক পঢ়াই আছো যদি জব কৰো তেন্তে আপোনাক পঢ়াম কেনেকে পঢ়াবলৈ তো সময় লাগিব নহয় সো এটুৱে মোৰ জব
নহয় স্যাৰ মই বুজি পোৱা নাই আপুনি বুজাই নাই হা মই বুজা নাই বাবা তুমি কি ক'ব খুজিছা okay so the correct answer here is euphemism euphemism মানে কি হয় যে বহুত বেছি হাৰ্ড শব্দ আপুনি ব্যৱহাৰ কৰা নাই যেনে কোনোবা মৰি গৈছে বা কোনোবা ঢুকাই গৈছে হেতুৰ কাৰণে আপুনি ডাইড শব্দটো ব্যৱহাৰ কৰা নাই হেতুৰ কাৰণে আপুনি passed away শব্দটো ব্যৱহাৰ কৰিছে স্বৰ্গ ৱাস শব্দটো হে ব্যৱহাৰ কৰিছে মৰি যোৱা শব্দটো ব্যৱহাৰ কৰি যোৱা নাই সো হেতুকে আমি ইউফেমিজম বুলি কওঁ ওকে হে আপোনাৰ সিচুৱেশনটোকে ইউফেমিজম বুলি কোৱা হয় মুভিং অন টু দ্য নেক্সট কোৱেশ্চন এটো অলৰেডি আমি পঢ়িলোৱে বাৰু দ্য এক্ট অফ কিলিং আ হোল গ্ৰুপ অফ এই মাত্ৰ মই আপোনাক কৈছিলো নহয় বহুত গেজন মানুহক যদি একেলগে মাই পেলোৱা হয় জেনাৰেলি আপুনি কেটা দেখি পায় যেটা ওয়াৰ সিচুৱেশন হৈ থাকে যেনে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যে আপোনাৰ যুদ্ধ চলি আছে ইৰাণ আমেৰিকাৰ মাজত যুদ্ধ চলি আছে এই সিচুৱেশনত আপুনি দেখি পাব নহয় এনে ধৰণৰ জেনোসাইড আফ্ৰিকাৰ যদি আমি কথা পাতো আফ্ৰিকা কন্টিনেন্ট এনে ধৰণৰ বহুত গিটা কান্ট্ৰি আছে য'ত জেনোসাইড নৰ্মেল হয় জিম্বাবৱেত দেখি পাইছো নাইগাৰত দেখি পাইছো জাইৰেত দেখি পাইছো এই মানে total population গোটে কান্ট্ৰি হেক কৰি দিয়া হৈছে সো হেতুক আমি কি বুলি কয় জেনোসাইড বুলি কওঁ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন a person without training or experience in a skill or subject যেনে আপুনি যদি চাকৰি এটা পাই যায় তেতিয়া আপোনাৰ টা এক্সপেৰিয়েন্স না নতুনকে আপুনি একদম নিউবি হৈ গৈছে সো therefore কি হব answer yes the correct answer is novice now always remember যে novice ব্যৱহাৰ কৰা হয় amateur আৰু এটা শব্দ আছে amature ঠিক আছে amateur এটা শব্দ হয় same meaning experience নাই similarly আপুনি newbie এটা এই মাত্ৰ মই যে ব্যৱহাৰ কৰিছো newbie আজিকালি ব্যৱহাৰ কৰা হয় newbie পৰা আৰু এটা শব্দ আছে noob right newbie পৰা আৰু এটা শব্দ আছে noob so therefore এইগিটা শব্দ আপুনি inexperienced মানুহৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে moving on to the next question the dissection of a dead body to find the cause of death এটা আপুনি গমে পায় যি সকল আপোনাৰ এনে ডেড বডি ৰাস্তাত পোৱা হয় বা কি কয় আননেচাৰেল কজেসেৰে যদি আপোনাৰ মানুহজন ঢুকাই গৈছে তেন্তে বডিটো কাটি কিনি তাৰে ভিতৰৰ কজ কি হয় কিয় বেমাৰটো হৈছে কিয় মানুহজন মাৰা গৈছে সেই বস্তুটো ফাইন্ড আউট কৰিবলৈ যেটো আমি কি কয় সিচুৱেশন কৈছো যেটো আমি প্ৰসেস কৰো হে প্ৰসেসটো কি বুলি কোৱা হয় আমি অলৰেডি পঢ়িছো ইট ইজ নোন এজ কি বায়োপসি নে অটপসি অপশন এ নে অপশন বি কি হ'ব বায়োপসি হ'ব নে অটপসি হ'ব it is option b right the correct answer is autopsy post-mortem বুলিও কোৱা হয় autopsy examines a dead body to determine the cause of death moving on to the next question one who is greedy খুব বেছি মানে পইচা বা মুখ লাগে প্ৰথমে এই বস্তুটো যদি কৰবা খুজে তেন্তে কি বুলি কোৱা হয় one who is greedy কি বুলি হ'ব হেমাংগ স্টয়িক হৈ থাকা মই পঢ়া বাদ দিলো নে প্ৰথম দুটা কি কয় কমেন্ট পঢ়িলো মই ভাবিলো পঢ়িবলৈ আছে ষ্টুডেন্টজন যেটা গম পাইছো যে ধামাখুলি মাৰিবলৈ আহিছে মই বাদ দিলো নে ইগনোৰ কৰা ইগনোৰ মানুহে তোমাৰ ফালে কি কয় কাচৰা পেলাই থাকিব তোমাৰ ওপৰত এটো হে আছে অপশন আছে যে তুমি হেতু ক্যাচ কৰিব খুজিছা নে ইগনোৰ কৰিব খুজিছা ইগনোৰ কৰা একদম মোৰ দৰে বেলেগ ডাইৰেকশনত চোৱা ঠিক আছে বাদ দে এইবিলাক one who is greedy কি বুলি কোৱা হ'ব vivacious বুলি কোৱা হ'ব voracious বুলি কোৱা হ'ব vindictive বুলি কোৱা হ'ব নে vigilant বুলি কোৱা হ'ব কি হ'ব the correct answer is option B right the correct answer is voracious now voracious means having a very great appetite মানে কি হয় appetite মানে হয় ভোক এটা হে ভোকটো খানাৰ কাৰণে হ'ব পাৰে হে ভোকটো আপোনাৰ অপৰচুনিটি হে ভোকটো আপোনাৰ যেনে চাকৰিৰ কাৰণে হ'ব পাৰে ৰাইট সো therefore ভোকটো ভোকে হয় কিহৰ কাৰণে হয় এটো বেলেগ কথা voracious means having a very great appetite or greed for food or something else মই কৈছো না হেতু খানাৰ কাৰণে হ'ব পাৰে অপৰচুনিটিৰ কাৰণে হ'ব পাৰে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন too much official formality এটো আমি অলৰেডি পঢ়িছো it is known as red tapeism moving on to the next question a person who is in his 70s eto already ami discuss koisu but still tell me ki hobo lage
A person who is in his 70s. So SEFT sept মানে হয় 7. OCTO oct oct মানে হয় 8. NONA nona মানে হয় 9. আৰু sexagenarian এটো হয় 6. 60s জনে থাকে. So 70s যদি কোনোবাই আৰু জেনেৰিয়ান মানে জেনেৰেশ্যন. So 70s কোনোবাই আছে তেন্তে septuagenarian হৈ যাব. 80s কোনোবাই আছে তেন্তে octogenarian হৈ যাব. 90s কোনোবাই আছে তেন্তে nonagenarian আৰু hexagenarian বা sexagenarian কি হ'ব 60s হ'ব. The correct answer is option A. Moving on to the next question. Oh, sorry. A হয় না septuagenarian. Moving on to the next question. The study of insects already ekdam starting hote ami koisu etymology apunar ki hoy words or study and history of words aru entomology apunar ki hoy study of insects already ami pohisu. Moving on to the next question. The sound of a funeral bell. The sound of a funeral bell ki hobo lage answer? আরে ব্লক কিয় কৰিব লাগে? আরে মানুহে নিজৰ আগবাঢ়ি ফেলে টাইম ৱেষ্ট কৰিব আহিছে, তুমি ব্লক কৰিব কথা কৈ আছা। কৰিব দিয়া ভাই, তাৰ তাত 25 ঘণ্টা আছে দিনৰ, আমাৰ তাতহে 24 ঘণ্টা আছে। কেতিয়াও চোৱা, ভগৱানেও তোমাক চইচ দিয়ে, কিবা এটা বস্তু কৰিবলৈ ভগৱানেও চইচ দিয়ে। চ' তোমাৰ ওপৰত চইচটো আছে যে তুমি কি কৰিব খুজিছা। সি টাইম ৱেষ্ট কৰিব খুজিছে, ধুনীয়াকৈ টাইম ৱেষ্ট কৰি গ'ল নিজৰ। আমি পঢ়ি আছো, আমাৰ চইচ সেইটো। নিজৰ চইচটো একদম ফ্ৰীডম আছে, ঠিক আছে, কৈ যাওক। আনটিল এণ্ড আনলেছ একদমে মানে স্পেম কৰাই ষ্টাৰ্ট কৰি দিছে, তেতিয়া বেলেগ কথা। বাদ দিয়া, ধুনীয়াকৈ ভালকৈ আহিছে, একদম ভালকৈ গুচিও গ'ল, ন' প্ৰব্লেম। চ' funeral bell আপোনাৰ কি হ'ব? A knell is the solemn sound of a bell rung slowly for death or funeral. Death বা funeralৰ কাৰণে যদি কিবা এটা সাউন্ড মানে বেলৰ যিটো সাউন্ড আহে সেইটোক নেল বুলি কয়। এতিয়া চাইম কোনটো শব্দ হয় মই আপোনাক কৈ আছো। উইণ্ড চাইম শুনিছে নে আপুনি? এই যে ঘৰৰ আগত দেখি লগোৱা হয়, বতাহত একদম ধুনীয়া কিলিং কিলিংকে শব্দ আহে, চ' সেইটোক উইণ্ড চাইম, তাৰ পৰা যিটো সাউন্ড আহে সেইটোক চাইম বুলি কয়, ৰাইট? নেল আপোনাৰ কি হ'ব? নেল হ'ব আপোনাৰ চলম সাউন্ড অফ সেই ফিউনাৰেলৰ কাৰণে ব্যৱহাৰ কৰা হয়। ইয়াত কোনোবাই এইটো চাইছে নেকি? ড্ৰাগন মাদাৰ কোনটো সিৰিজ আছিলে তো? আইৰন থ্ৰোনৰ নামটো পাহি গলো ন মই। এই যে ড্ৰাগন মাদাৰ থাকে, কি নাম আছিলে পাহি গলো মই। এনিৱেজ, আ পাৰ্চন হু লেণ্ডছ মানি এট আ ভেৰি হাই ৰেট অফ ইণ্টাৰেষ্ট, তাক কি বুলি কোৱা হয়? সৰু সৰু বেলছবোৰ, য়েছ। Okay, now coming back to the topic, a person who lends money at a very high rate of interest, broker, usherer, capitalist নে investor? এতিয়া broker মানে দালাল, ঘৰৰ দালাল যেনেকে থাকে, ৰাইট? তাক broker বুলি কোৱা হয়। যে ঘৰ কি অসমীয়াত কি মাজৰ মানুহ বুলি কয় নে কি, মাজলীয়া, আই ডোন্ট নো, ঠিক আছে? দ্যাট পাৰ্চন যোনে মানে ঘৰৰ মালিক আৰু আপুনি যোনে ভাড়া ল'বলৈ গৈছে সিহঁতৰ মাজত যিটো মিটিং কৰাই দিয়ে তাক ব্ৰোকাৰ বুলি কোৱা হয়। গেম অফ থ্ৰোনছ, থেংক ইউ বিক্ৰম। গেম অফ থ্ৰোনছত মনত আছে নে ৰাণীক এবাৰ যে ৰাস্তাত একদম লৈ গৈছিলে শ্বেম শ্বেম কৰি পেলাই টাং টাংকে মাৰি, সেইটো নেল হয়, ঠিক আছে? দ্যাট ইজ ইয়ৰ নেল। অ'কে, চ' কাৰেক্ট আনচাৰ ইয়াত কি হ'ব? ইট ইজ usherer. Usherer lends money at a unfairly high rate. এতিয়া মই আপোনাক বুজাই দিওঁ কোন। আগৰ সময়ত যদি আপুনি মুভি চাই, আগৰ সময় মানে 1960 1970 যেতিয়া মনোজ কুমাৰ আপোনাৰ বহুত ডাঙৰ হিৰো আছিলে, এনে টাইমৰ জিতেন্দ্ৰ আপোনাৰ ডাঙৰ হিৰো আছিলে, ধৰ্মেন্দ্ৰ ডাঙৰ হিৰো আছিলে, তেখেতৰ যেতিয়া আপুনি মুভি চাব না, মুভিৰ এটাই থিম থাকে যে গাঁৱৰ মানুহ হয়, সিহঁতে দুখীয়া হয়, খেতি কৰিবলৈ যায়, খুব ৰ'দ দিলে কিন্তু খেতি নহ'ল, বিকজ বহুত ৰ'দ দিছে, সেইকাৰণে খেতিটো আপোনাৰ বেয়া হৈ গ'ল। এতিয়া খেতিটো বেয়া হৈ গ'ল, পেট্ৰলটো ভোগটো আপুনি শেষ কৰিবই লাগিব। চ' নেক্সট টাইমৰ খেতিৰ কাৰণে এজন মানুহৰ পৰা পইচা লোৱা হয়। এতিয়া গাঁৱৰ সেইজন মানুহ বেংক নহয়, সেইজন মানুহ কি কৰিব? সেইজন মানুহে আপোনাক পইচাটো দি দিব, কিন্তু ৰেট এনেধৰণৰ লগাব যে আপুনি তাৰ গোলাম হৈ যাব লাগিব। চ' সেইটো মানুহকে আমি আশ্ৰাৰ বুলি কওঁ, যে গাঁৱৰ এজন মানুহ আপোনাক পইচাটো দি দিয়ে, কিন্তু ৰেট আপোনাৰ লগাই 50% ইণ্টাৰেষ্ট ৰেট, 60% ইণ্টাৰেষ্ট ৰেট, মানে 100 টকাত 60 টকা আপুনি ঘূৰাই দিব লাগিব। চ' দেয়াৰফৰ তাক আমি কি বুলি কওঁ? আশ্ৰাৰ বুলি কওঁ। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, ওৱান হু লুকছ এট দ্য ডাৰ্ক অৰ নেগেটিভ চাইড অফ এভৰিথিং, তাক আমি কি বুলি কওঁ?
Yes, আচ্ছা দালাল বেয়া শব্দ নহয় দে মই জানো আপোনালোকৰ মাইন্ড কোনটো সাইডত গৈছে দালাল একচুয়ালি ব্ৰোকাৰৰ হিন্দী শব্দ একচুয়াল ভাল শব্দ আপুনি ডিকশনাৰীত পাব এটো শব্দ দালাল মানে কি কোন হয় দালাল মানে হয় যোনে হেতু কৰি দিয়ে মানে আপোনাৰ মিড টক্স টু কৰাই দিয়ে তাক দালাল বুলি কোৱা হয় এনিৱেজ হে কাৰণে তো মুম্বাইত যেটো আপোনাৰ মাৰ্কেট আছে মুম্বাইত যেটো আপোনাৰ এটো শেয়াৰ বাজাৰ যে কয় শেয়াৰ বাজাৰ কোনটো ষ্ট্ৰীটত আছে হেতু দালাল ষ্ট্ৰীট বুলি কোৱা হয় হয় না নহয় মই মিছা কথা কোৱা নাই দালাল ষ্ট্ৰীটত আছে না শেয়াৰ বাজাৰ আপোনাৰ এটো মাৰ্কেট কিয় বিকজ ইট ইজ ব্ৰোকাৰছ ষ্ট্ৰীট one who looks at the dark or negative side of everything tak ki buli koa hobo tak pessimist buli koa hobo pessimist is the opposite of optimist do guna lagan ne kya moving on to the next question one who possesses outstanding technical ability in a particular art or field yat amar students bahut ase right agote climax word use nokorile last fight word to use hoisile agote anyways one okay one who possesses outstanding technical ability in a particular art or field মানে নিজৰ যেটো আপুনি কাম কৰি যে এই কামটো বেষ্ট হয় আপুনি আপোনাক কোনো হে কৰিব নোৱাৰে কি কয় ডিফিট কৰিব নোৱাৰে জানে তাবলাৰ কাৰণে আপুনি জাকিৰ হুছেইনৰ নাম শুনিছে ৰাইট তেন্তে এইজন মানুহক আমি কি বুলি কওঁ word to show বুলি কওঁ ৰাইট master of his trade tak ami ki buli ko word to show amateur to ma already apuna koisilo jone ekdam notun hoy tak ami amateur ba novice kobo paro right the correct answer is word to show is a person who masterly skill especially in music or art jane ma zakir hussainor ei matra naam tu loisilo the imaginary line where the earth and sky seems to meet সাগৰ কেতিয়াবা যদি আপুনি ঘুৰিবলৈ যায় মানে বিচ কেতিয়াবা যদি আপুনি ঘুৰিবলৈ যায় তেতিয়া আপুনি দেখি পাব সাগৰৰ একদম এন্ড এনে লাগে সাগৰ আৰু আকাশ দুইটা এটা জায়গাত মিলি গৈছে ৰাইট এনে ধৰণৰ আমি যেটা হৰুৰ পেইন্টিং হৰুত আমি যদি পেইন্টিং বনাব লাগে আমি এই পেইন্টিংটো খুব বনাইছিলো ইফালে আপোনাৰ নদী আছে ৰাইট ইফালে নদী আছে বা ইফালে সাগৰ আছে আৰু ইফালে আপোনাৰ আকাশ আছে ইয়াত আপোনাৰ কি কয় সূৰ্যটো ৰাইজ হৈ আছে বা ডুবি গৈ আছে কি হ'ব লাগে ব্লু হৰাইজন yes মাৰ মিথুন last fight the correct answer is horizon now nadir mane hoy deepest point thik ase deepest point ok apuni ki buli kobo nadir buli kobo aru highest point ok apuni ki buli kobo tare next ote ase zenith mane hoy ekdam top apex thik ase aru etu hoy gol horizon the correct answer is horizon moving on to the next question the inability to obtain adequate sleep jito apunar ase je ami 8 ঘন্টা হুব লাগে কিন্তু হুই কিমান আছো 3 ঘন্টা 4 ঘন্টা সো এটো আপোনাৰ কি হ'ব যে হুব পাৰ নাই হুব টাইম পোৱা ব্লু হৰাইজন হোটেল এখন আছে স্যাৰ নলবাৰীত ওকে ইনফৰমেশন বিলাক যে জিওগ্ৰাফিৰ মই পাই আছো না খুব ভাল লাগিছে মোক the inability to obtain adequate sleep জিমান লাগে হিমান আপুনি হুব পাৰা নাই পাইৰোমেনিয়া এটা সোয়া এটা সব গোটে গিটা অপশনতে নহয় মেনিয়া বুলি লেখা আছে ইনসমনিয়া বেলেগ হয় মেনিয়া শব্দটোৰ মানে হয় আপোনাৰ পাগলপন ঠিক আছে মেনিয়া মানে কি যে পাগল হৈ গৈছে মেনিয়া মানে হয় পাগল হৈ যোৱা যেনে পাইৰো মানে হয় ফায়াৰ আৰু মেনিয়া মানে আপোনাৰ কি হৈ গল mad that means জুইৰ কাৰণে মে জি বস্তু দেখি পায় তাকে জুই লগাবা মন যায় মানুহ দেখি পালে মানুহক জুইত লগাই দিও সো হেতু আপোনাৰ কি হ'ব পাইৰোমেনিয়াক হৈ যাব এন্ড্ৰোমেনিয়া হৈ গল মিথোমেনিয়া মিথৰ কাৰণে জনে পাগল হৈ থাকে সো হেনে ধৰণে ইনসোমেনিয়া ইজ সামথিং এলস ইনসমনিয়া হয় ইনসোমেনিয়া নহয় ইনসমনিয়া মানে হুব পোৱা নাই আপোনাক যিখিনি টুপনি লাগে হিখিনি টুপনি আপুনি মাৰিব পৰা নাই তাক আমি কি বুলি কওঁ ইনসমনিয়া বুলি কওঁ ঠিক আছে ইয়াত যেটো সম শব্দটো আছে নহয় এই সম শব্দটোৰ মানে হয় স্লিপ ইন মানে হয় অপোজিট ঠিক আছে ইন হদায় বেয়াটোকে বুজায় সো ইনসমনিয়া হ'ব যেটা আপুনি
টোপনি মাৰিব পৰা নাই সো পাইৰোমেনিয়া আপোনাক বুজাই দিছো এন্ড্ৰোমেনিয়া ইজ এক্সেসিভ ডিজায়াৰ আৰু মিথোমেনিয়া হয় টেন্ডেন্সি টু লাই মিথ মানে কি হয় মিথ আপোনাৰ হয় লাই যেটো হসা নহয় যেনে স্পাইডাৰম্যান আপোনাৰ কি হ'ব মিথ হ'ব ইট ইজ নট ৰিয়েল নহয় হিদিনা ছাৰক কৈছিলো মোৰ নলবাৰীৰ কলেজৰ ওচৰত ঘৰ দেখিছে নেকি তাত আজি জয়েন কৰিলো নিউ জব কি হেমাংগ দেখিছা নেকি তাত আজি এক্সাম পিছুৱালে ৰাসত লগ হম স্যার ঠিক আছে হ'ব দিয়া ওকে দ্য স্টাডি অফ কয়েন্স এটো আমি অলৰেডি পঢ়িছো আচ্ছা স্টাডি অফ কয়েন্স কৈ দিয়া কি হয় What is a study of coins? Okay, ঠিকে আছে Somlen quest, yes. হেতুতো কথাৰ লগত টোপনিত জনে কথা পাতে লোকেশিয়াস মানে হয় কথা পাতা সম মানে হয় হুয়া সো হুয়াতে যদি আপুনি কথা পাতে হেতু সমলা লিকুইষ্ট হৈ যায় সমলা ব্লুইষ্ট মানে হয় আপোনাৰ খোজকাঢ়া হুই আপুনি যদি খোজকাঢ়ি আছে স্লিপ ওয়াকাৰ তাক সমনা ব্লুইষ্ট বুলি কোৱা হয় সো সম শব্দ সদায় হুয়াৰ লগত ৰিলেটেড ষ্টাডি অফ কয়েন্স কাৰ লগত ৰিলেটেড এই মাত্ৰ আমি দেখি পাইছিলো collection of coins study of coins এইবিলাক সব numismatics ৰ লগত ৰিলেটেড হয় moving on to the next question a person who draws or produces maps ঠিক আছে ম্যাপ জনে ড্ৰ কৰে আকি দিয়ে বা ম্যাপটো প্ৰডিউস কৰে তাক আমি কি বুলি ক কাৰ্টো ৰাইট সদায় এই শব্দটো ম্যাপৰ লগত আচ্ছা হ্যাঁ ঠিক আছে কাৰ্টোগ্ৰাফাৰ ম্যাপৰ লগত যদি আমি কিতাবা ৰিলেটেড পারসন বা টেবলৰ কথা পাতিবলৈ যাও হেটো কাৰ্টোগ্ৰাফাৰ হৈ যাব আৰু যদি আপুনি ৰাইটিংৰ লগত কথা পাতিবলৈ যায় হি ক্যালিগ্ৰাফাৰ হৈ যাব সো কারেক্ট আনসার কি হ'ব ইয়াত শফাৰ কি হয় শফাৰ আপুনি গুৱাহাটী হাইকোৰ্টৰ এটা পৰীক্ষা আহিছিল এটা শফাৰৰ কাৰণে শফাৰ হয় আপোনাৰ ড্ৰাইভাৰ মানে হাইকোৰ্টৰ যেনে জাজৰ কাৰণে ড্ৰাইভ কৰিব লাগে বা হাইকোৰ্টৰ বেলেগ বা সুপ্ৰিম কোৰ্টৰ জাজৰ কাৰণে আপুনি ড্ৰাইভ কৰিব লাগে বা আপুনি আইপিএস অফিচাৰৰ কাৰণে ড্ৰাইভ কৰিবলৈ গৈছে যি ফালে কয় হি ফালে আপুনি গাড়ীখন লৈ যাব লাগিব তো তাক আমি কি বুলি ক শফাৰ বুলি ক কোৰিওগ্ৰাফাৰ অলৰেডি আমি ডিসকাস কৰিছিলো কোৰিওগ্ৰাফাৰ হয় নাচ গান ফাইট এইবিলাক আগতে আপোনাক দেখুৱাই দিয়ে ট্ৰেইন কৰে আপোনাক moving on to the next question a person who is skilled at producing beautiful handwriting এই মাত্ৰ মই আপোনাক কলো handwriting লগত related যেটো শব্দ হয় এটো হয় আপোনাৰ calligrapher moving on to the next question a person who regards the whole world as his country যে মোৰ একো দেশ নাই গোটে বিশ্বখানে মোৰ দেশ মই আমেৰিকাৰো হয় মই ইণ্ডিয়াৰো হয় মই পাকিস্তানৰো হয় হাই এন্ড হোটেলত শফাৰ থাকে yes okay so a person who regards the whole world as his country now celebrate মানে কি হয় celebrate মই এটা সিম্পল এক্সাম্পল আপোনাক দিও যে ভীষ্ম পিতামহ শুনিছে না মহাভাৰতত যে ভীষ্ম পিতামহ বুলি কোৱা হয় তেখেত গংগাপুত্ৰ ভীষ্ম তেখেত celebrate আছিল celebrate মানে কি কয় যিবিলাক আপোনাৰ ডিজায়াৰ আছে সেই ডিজায়াৰবোৰ বন্ধ কৰি ৰাখিছে যে মই ডিজায়াৰক কেটাও হে নকৰো ইনক্লুড কৰি নলম তাৰ পিছত আপোনাৰ কন্টেম্পৰেৰী আৰু কসমোপলিটান কন্টেম্পৰেৰী শব্দটো হিষ্ট্ৰীত আপুনি পঢ়িছে কন্টেম্পৰেৰী মানে একে সময়ত যদি আপোনাৰ আছে পেসিফিষ্ট অলৰেডি আমি পঢ়িলোৱে সো দ্য কারেক্ট আনসার ইজ ব্ৰহ্মচাৰী একদম কারেক্ট কোনে লিখিছে তো নাথ আৰ টু বি ব্ৰহ্মচাৰী yes সেলিব্ৰেট মানে ব্ৰহ্মচাৰী কারেক্ট সো এটো কি হ'ব আনসার কসমোপলিটান the correct answer is cosmopolitan feels at home anywhere and regards the whole world as his country moving on to the next question one who is bad in spelling eto moi hoy ঠিক আছে মই একদম মিছা কথা নক মই বহুত বেয়া হয় স্পেলিংত so one who is bad at spelling কি বুলি কোৱা হ'ব তাক doctor is a good calligrapher হয় নেকি বিক্ৰম সার্কাজম দি আছে কিন্তু বিক্ৰম okay so calligrapher আপোনাৰ কি হৈ গল ৰাইটিংৰ লগত ৰিলেটেড হৈ গল বিউটিফুল ৰাইটিংৰ লগত কাৰ্টোগ্ৰাফাৰ ম্যাপৰ লগত শফাৰ নহয় so এটাই শব্দ আপোনাৰ বাছি গল yes option c এ বাছি গল it is cacographer কি হ'ব cacographer so cacographer is a person who spells badly cacography poor spelling ঠিক আছে দুইটা শব্দ আপুনি মনত ৰাখিব moving on to the next question a book published after author's death
গোদান বুলি এটা হে আছিলে কিতাপ আছিলে প্ৰেমচন্দ মুন্সী প্ৰেমচন্দৰ নাম শুনিছে না আপুনি গোদান বুলি এখন কিতাপ আছিলে তেখেতৰ লাষ্ট কিতাপ হেতু কিতাপ শেষে কৰিব নোৱাৰিলে বিকজ তেখেত সেই কিতাপখন লিখি থকতে ঢুকাই গ'ল কিন্তু কিতাপখন ৰিলিজ হৈছে সো নাও ৰাইটাৰৰ যদি ঢুকাই যোৱাৰ পিছত কিতাপখন ৰিলিজ হয় তাক কি বুলি কোৱা হয় Posthuman publication, supernatural publication, posthumous publication, ne predecessor publication. Yes, the correct answer is posthumous. ঠিক আছে posthumous publication. Similarly, আপুনি দেখি পায় না আৰ্মিৰ যে মেডেল দিয়া হয় যে এইজন মানুহক কীৰ্তি চক্ৰ দিয়া হৈছে এইজন মানুহক এই চক্ৰটো দিয়া হৈছে পৰমবীৰ চক্ৰ দিয়া হৈছে সো কেতিয়াবা আপুনি দেখি পাব মানুহজনে একশ্যনত ঢুকাই গ'ল আনফৰ্চুনেটলি মানুহজন টেৰৰিষ্টৰ লগত একশ্যনত ঢুকাই গ'ল কিন্তু মেডেলটো ঢুকোৱাৰ পিছত সো পোষ্টম্যানিয়াছলি ব্যৱহাৰ কৰা হয় সো পোষ্টম্যানিয়াছ মানে হয় যে মৰাৰ পিছত মৰণ উপৰান্ত হিন্দীত যদি আপুনি কেতিয়াবা শুনিব প্ৰেসিডেন্টে মেডেল দিয়ে নহয় যে ইনকো কীৰ্তি চক্ৰ से नवाजा जा रहा है মৰণ উপৰান্ত মানে ঢুকাই যোৱাৰ পিছত ওকে পোষ্টম্যানিয়াছ The correct answer is posthumous publication is one released after the author has died. A reserve for animals, birds, etc. in their natural habitat. যে য'ত আছিলে তাতে সিহঁতৰ protection কৰিবলৈ বনাই দিয়া হৈছে হেল্ল' ছাৰ লেট হৈ গয়া আজ হা বেটমেন আজি ৰাতিপুৱাৰ ক্লাছতে দেখি পোৱা নাই মই মিছ কৰিছিলোঁ 9:15 ক্লাছতে অহা নাই তুমি Gopinath Bordoloi was conferred Bharat Ratna post ekdam dhuniya hai mango dhuniya example so therefore correct answer yat ki hobo reserve for animals birds etc in their natural habitat hiotok beleg jagat jane vantarat uthai loi joa na tumi protect koribole jot ase tate protection to diba paisa heto ki buli koa hoy sanctuary buli koa hoy acha sanctuary aru century ei duitate parthekyo ase thik ase sanctuary মানে আপুনি স্যাংটাম শুনিছে নহয় স্যাংটামৰ পৰা সেঞ্চুৰী আহিছে মানে এটা জায়গা যেটোত প্ৰটেকচন দিয়া হয় সেঞ্চুৰী মানে কি হয় 100 ঠিক আছে এটো 100 ৰানো হ'ব পাৰে 100 বছৰো হ'ব পাৰে মুভিং অন টু দা নেক্সট কোৱেশ্চন a person who avoids sensory pleasures and physical comfort a person এটো লাষ্ট কোৱেশ্চন কৰো আজিৰ কাৰণে এভিয়াৰী মানে কি হয় স্যাৰ এভিয়াৰী সৱা এভি শব্দটো সদায় এভি শব্দটো সদায় উৰি যোৱাৰ লগত ৰিলেটেড থাকে এভিয়েশন জানে শব্দ শুনি পাইছা সো এভিয়াৰী মানে কি হ'ব এভিয়াৰী মানে হ'ব ঘৰ কাৰ ঘৰ কোনে উৰাব পাৰে ইনসেক্টে আৰু চৰাই উৰাব পাৰে সো এভিয়াৰী হ'ব হাউস অফ বাৰ্ডস চৰাইৰ ঘৰক আমি এভিয়াৰী বুলি কওঁ ওকে কি হ'ব ইয়াত কাৰেক্ট আনসাৰ অপশন সি yes ascetic leads a life of strict self-denial, avoiding pleasures and comforts of life. Right? Takami ascetic buli ko. So with that, we will be ending today's session. Right? We will be ending today's session. And granary mane godam. Yes, granary mane godam. এই য'ত আপুনি wheat আৰু এইবিলাক বস্তু থয় ৰাইচ বোৰ থয় তা গ্ৰেনাৰী বুলি কোৱা হয় with that we will be ending today's session thank you everyone ভাল লাগিল questions কিন্তু আৰু আছে কিমানটা question কৰিলো আমি 37 টা কৰিছো মই 45 টা আনিছিলো সো দ্যাট মিন্স এক্সট্ৰা কোৱেশ্চন আছে এটা পিডিএফ টো মই আপোনাক দি দিম সো পিডিএফ টো কোড পাবো আমাৰ টেলিগ্ৰাম চেনেলত পাবো আৰু যদি ইতিয়ালৈকে টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই তেন্তে প্লিজ ডু জয়েন দ্য টেলিগ্ৰাম চেনেল ইয়াত আপুনি কোৱেশ্চনছ বোৰ পাই যাব এন্ড দ্যাট আপুনি সলভ কৰিব পাৰে কিবা যদি ডাউট থাকে তেন্তে কমেন্ট বক্সত সুধিব এন্ড উইল মিট ইন দ্য নেক্সট সেশন থ্যাংক ইউ এভৰিওয়ান লাইক কৰিবা শেয়াৰ কৰিবা কৈ থাকিব না লাগে লাইক যদি কৰা নাই ইতিয়ালৈকে প্লিজ ডু লাইক দ্য সেশন শেয়াৰ দ্য সেশন এন্ড সাবস্ক্ৰাইব টু অনলি কম্পিটিশন যদি ইতিয়ালৈকে আপুনি কৰা নাই থ্যাংক ইউ এভৰিওয়ান আকৌ লগ পাম আপোনালোকক নেক্সট ক্লাস